বিৰতিৰ পিছত পুনৰ উভতি আহিছো আসাম টক সৰি বিশেষ অনুষ্ঠান কনফাৰ্মাজলৈ আমি কৈ আছিলোঁ বিটিএডিৰ বিভিন্ন সমস্যাৰ সন্দৰ্ভত বিভিন্ন জনগোষ্ঠীয়ে সন্মুখীন হৈ অহা সমস্যাসমূহৰ সন্দৰ্ভত আমি আলোচনা কৰি আছিলোঁ এবিএছ আছুৰ নেতৃবৰ্গৰ সৈতে আমি কথা পাতিছোঁ তেওঁলোকৰ ওচৰত পুনৰবাৰ যাব বিচাৰিছোঁ আপোনালোকৰ কেন্দ্ৰীয় সভাপতিৰ হত্যাকাণ্ডৰ যি হত্যাকাৰী সেয়া আজিলৈকে কোনে হত্যা কৰিলে কিয় হত্যা কৰিলে সেয়া ৰহস্য হৈ থাকিলে এই বিষয়টো আপোনালোকে এই বিষয়টো আলোচনা কৰিছিল নেকি আমি এই বিষয়লৈকে আমি আলোচনা কৰিছিলোঁ বি টি চি গভৰ্ণমেণ্ট অসম চৰকাৰ তথা আমাৰ কেন্দ্ৰীয় চৰকাৰৰ কিছুমান বিষয়ৰ লগত আমি আলোচনা কৰিছিলোঁ কিন্তু এটা কথা গম পোৱা যায় যে আচলতে এইটো 100% ৰাজনৈতিক হত্যাকাণ্ড ৰাজনৈতিক হত্যাকাণ্ডৰ কাৰণেই আজি আমাৰ লাভিকুল হত্যাকাৰীক গ্ৰেপ্তাৰ নহ'ল বা চিনাক্ত হোৱাৰ পিছতো গ্ৰেপ্তাৰ নহ'ল ইয়াত ৰাজনৈতিক লিডাৰবিলাকে সেইখিনিক ৰক্ষণাবেক্ষণ দি আছে আৰু যাৰ ফলত আমাৰ লাভিকুল ছাৰৰ হত্যাকাৰীক আজিলৈকে গ্ৰেপ্তাৰ নহ'ল আৰু আমি এইটো কনফাৰ্ম এইটো ৰাজনৈতিক হত্যাকাণ্ড এইবাৰ যাব বিচাৰিছোঁ কোকৰাঝাৰ লোকসভা সমষ্টিৰ সাংসদগৰাকীৰ ওচৰলৈ এই লফিকুল হত্যাকাণ্ডৰ যি হত্যাকাৰী বা এই হত্যাকাণ্ড ৰাজনৈতিক হত্যাকাণ্ড বুলি এ বি এমছৰ তৰফৰ পৰা কোৱা হৈছে আপুনি ব্যক্তিগতভাৱে কি অনুভৱ কৰিব ব্যক্তিগতভাৱে আমি গোটেই পৰিস্থিতি চাই মেলি তাৰ পৰিয়াললৈ গোটেই কথাখিনি পাতি আজি বিশেষভাৱে আমাৰ যিসকল শাসকপক্ষ আছে কাৰণ তেওঁলোকৰ বিগত সময়বিলাকত তেওঁলোকে আন্দোলন সংগঠন কৰি থাকোঁতে সেই অৱস্থা হৈছিল পিছতো হৈছে আৰু অকল লাফিকুল বুলি নহয় আমাৰ মনোজ দাসকে আদি কৰি সেইদিনা আপুনি সমুজ্জ্বল ভট্টাচাৰ্য তাত গৈছিলে তাত জয়দেৱ বৈশ্য বুলি তপন দাস বুলি তিনিজন আছুৰ নেতাক হত্যা কৰা হৈছিল সেই অঞ্চল চাপাগুৰি বৰমা সমষ্টিত ঠিক একেদৰে আমাৰ লাফিকুল ইছলাম আৰু এনেকুৱা বহুত মানুহ হত্যা কৰা হৈছে সেই পৰ্বটো কিন্তু এতিয়াও চলি আছে কাৰণ লাফিকুল ইছলামৰ ক্ষেত্ৰত তেওঁ যিয়েই যি নকৰে এটা কথা কিন্তু সত্য তেওঁ সদায় সংখ্যালঘু ৰাইজৰ ক্ষেত্ৰত আছিল আৰু আজিৰ দিনত এই বি টি চিত অৱৰোহ আন্দোলনটোৰ মেইন যুঁজাৰু বা যুঁজৰ নায়ক হ'ল আমাৰ মানে সংখ্যালঘুসকল কাৰণ তেওঁলোকৰ বিশেষকৈ তেওঁলোকৰ এটা সংঘবদ্ধতা আছে একতা আছে যাৰ কাৰণে তেওঁলোকে তেওঁলোকৰ চেণ্টিমেণ্টটো খুবেই ভাল কাৰণ তেওঁলোকে যেতিয়া কাৰোবাৰ শত্ৰু বুলি চিনাক্ত কৰিয়ে তেওঁক একেবাৰে জনাৰ পৰা নজনালৈকে সকলোৱে এইটো চিনাক্ত কৰে সেইকাৰণে ভৱিষ্যতৰ দিনবিলাকত লাফিকুল যে কণ্ঠ মানে তেওঁলোকৰ কাৰণে কাঁইট হ'ব এই কথা নিশ্চিত যাৰ কাৰণে কেৱল তাত মানে এই গৰুৰ মানে স্মাগলিঙৰ সেই কাহিনী সজাই কেনে আৰু প্লাছ আৰু এটা ইণ্টাৰেষ্টিং কথা আছে যে আমাৰ তাতে চালাকাটিত বুলি যিটো তাত হেৰি আছে এন টি পি চি আছে চালাকাটিত তাত আপোনাৰ চিণ্ডিকেট চলি থাকে আৰু তাত চিণ্ডিকেটত মেইন মানুহটো হ'ল আমাৰ 1500 বসুমতাৰী তেওঁ মানে লেবাৰৰ পৰা আৰম্ভ কৰি তেওঁ মানে কোম্পানীবিলাকক কাম দিয়ালৈকে আপুনি যদি চাই তাতে আজিৰ দিনত অসমৰ আপোনালোকে য'তে ত'তে চাব কামবিলাক সদায় বিলত লয় এছপাৰ লয় তাত 20% 21.5%লৈকে তাত মানে কি কয় পইচাটো লয় আৰু এই যে বেছি পইচাখিনি লয় এইটো জানিব কাৰোবাৰ হাতত ভগাভগি হয় আৰু এই ধৰণৰ কিছু কথাও আমি লাফিকুলৰ লগত আছিলে প্লাছ তাত যিবিলাক শিল বালি চাপ্লাই লৈ আছে লেবাৰ চাপ্লাই লৈ এইবিলাক ঘটনালৈ অলৰেডি লাগিছিল চিণ্ডিকেটবিলাক বন্ধ কৰাৰ প্ৰয়াস কৰিছিল সেইটো এটা মেইন কাৰণ গতিকে আমি কোৱা নাই যে 1500 জড়িত আছে কিন্তু এনেকুৱা মানুহবিলাক যেতিয়া আপুনি বুকুত ধৰি টানি আনি যেতিয়া CBI সুধিলহেঁতেন তেতিয়া নিশ্চিতভাৱে ওলালহেঁতেন কিন্তু আমি প্ৰথম আমাৰ ভুলটো আছিল CBI-ক দিয়া কাৰণ CBI-ক কোনো কুৱেশ্যন কৰিব নোৱাৰাৰ নিচিনা কথা সৰু পৰা নোৱাৰে হয়তো অসম চৰকাৰ হ'লে সুধি থাকিব পাৰিলেহেঁতেন বা আমি নিজেও তেওঁলোকক প্ৰশ্ন কৰিছিলোঁ লেটাৰ লিখিছিলোঁ আমি হোম মিনিষ্টাৰ ডাঙৰলৈকে আমাৰ ৰিজিজু ডাঙৰীয়া লেটাৰ অলৰেডি ফৰৱাৰ্ড কোহৰাৰ কৈ দিছে ইয়াৰ ছেচনৰ সময়ত মই তেওঁ সুধিছিলোঁ যে আমাৰ লেটাৰৰ ৰিপ্লাই কেলে তেওঁ কৈছে যে MP মানুহ চিঠি লিখিছে আমিতো ৰিপ্লাই দিবলৈ আমি ফৰৱাৰ্ডিং কৰি দিছোঁ আপুনি নিশ্চিতভাৱে ৰিপ্লাই পাব কিন্তু যেনেকৈ কৈছে যে এইটো ৰাজনৈতিক হত্যাকাণ্ড আৰু যেতিয়ালৈকে ৰাজনৈতিক হত্যাকাণ্ডবিলাক কৰায় তেওঁলোকে ক্ষমতাত থকাসকলে কৰায় বেছিকৈ তেওঁলোকে ক্ষমতাত থকালৈকে কাকো বুকুত ধৰি টানি নানিব কাৰণ তাত যিধৰণে ঘটনাটো কৰা হৈছে যদি প্ৰথম দৃষ্টিত চাই তাত কিন্তু তথ্য প্ৰমাণ ৰাখি থৈ যোৱা নাই আৰু লাফিকুলে যে হত্যা কৰিছে তেওঁৰ জনা বুজা তেওঁৰ সম্পূৰ্ণ খবৰ ৰখা মানুহে কৰিছে হয়তো তেওঁলোকে একেলগে উঠা বহা কৰিছিলে তেওঁলোকে একেলগে খাইছিলে গোটেই খবৰখিনি পাইছে সেই ধৰণৰ কথাখিনিৰ কাৰণে কৈছে এইখিনি মোৰ এটা প্ৰশ্ন আছে আপোনালৈ যে এগৰাকী সাংসদ হিচাপে আপুনি BTADৰ অস্ত্ৰৰ জনজননী বন্ধ কৰিবলৈ সক্ষম হোৱা নাই নেকি আজিৰ দিনত আমি আৰ্টিফিচিয়েলভাৱে হ'লেও হয়তো 95% অস্ত্ৰ জনজননী বন্ধ হৈছে BTCৰ হাজাৰ হাজাৰ AK-47 পিষ্টল আছে আমি সকলোৱে জানো অলৰেডি তেওঁলোকৰ মানুহবিলাকৰ ষ্টেটমেণ্ট দিছে আৰু আমি যিখিনি কথাখিনি কৈ আছোঁ এতিয়াও 2 অস্ত্ৰ মানে উদ্ধাৰ হৈ আছে শেহতীয়াভাৱে আমি প্ৰায় 10 আগত আমি বেংটললৈকে গৈছিলোঁ বেংটলৰ আমি যোৱা বেংটল চকৰ ওচৰৰ পৰাই AK-47সহ তাৰ পৰা বড়ো যুৱকক মানে তেওঁলোকে অস্ত্ৰ দিব পাৰি গৈছে এইটো মিডিয়াত অহা নাই আৰু তাৰে মানুহবিলাকে লোকেল মানুহে কোৱা মতে এইটো হেনো গড় খড়গত মানে গড়ৰ হত্যাটো ব্যৱহাৰ হৈছিল ইয়াৰ আগতে চালবাৰীতে উদ্ধাৰ হৈছে অৰ্থাৎ মানে আজিৰ দিনত 3 মাহমানৰ ভিতৰতে হয়তো প্ৰায় 15টাতকৈ বেছি AK-47 উদ্ধাৰ হৈছে আৰু যে কিমান আছে তাৰ কোনো হিচাপ নাই গতিকে তেনেকুৱা ক্ষেত্ৰত এই ৰাজনৈতিক পৰিস্থিতিটোত আজি জানে যে ইয়াৰ সময়ত অস্ত্ৰ ব্যৱহাৰ কৰাটো অনুচিত
সেইকাৰণে অস্ত্ৰৰ সলনি তেওঁলোকে আৰু এনেকুৱা বহুত পন্থ ল'ব পাৰে। মাজতে আমাৰ আদিবাসী এজন শান্তিপুৰত মানে হত্যা কৰাৰ প্ৰচেষ্টা চলা হৈছিল, বিভিন্ন জেগাত ধমকি ভাবুকি, ইভেন আমাৰ ফেচবুকবিলাক, হোৱাটছএপবিলাক, যিবিলাক মেছেজবিলাক, আমাৰ ইয়াৰ নকুল দাস ডাঙৰীয়া আছে, তেওঁ অলপ ভয়ে খাইছে। এতিয়া আমাৰ বিজনেছ সভাপতি আছিলে, তেওঁ অলপ ৰাজহুৱাভাৱে আহিও বিচৰা নাই। তেওঁ মাজতে বহুত কিবাকিবি কৈছিল মানে যিখিনি কথা যেনেকুৱা কথাখিনি কৈছিল, তেওঁকো বিভিন্ন ধৰণে ফোনেদি ভাবুকি দি আছে। আমাৰ প্ৰতিজন, আমাৰ জিবে চাহেব বুলি মানে কেয়াৰ আছেছৰ আছে, তেওঁকো দিছে বিভিন্নজন। আমাৰ ফেচবুকবিলাকতো ইমান অশ্লীল কিছুমান ভাষা তেওঁলোকে ব্যৱহাৰ কৰিছে, তাৰমানে এইধৰণে চলি আছে। ইভেন আমাৰ যেতিয়া আদিবাসী লোকসকল মানে মাইনৰিটি লোকসকল যেতিয়া মাটি তেওঁলোকৰ যিবিলাক হেৰাই আছিলে সেই সংঘৰ্ষত, তাত যেতিয়া যায় তেওঁলোকে কয় যে আপোনালোকে ইয়াত কেলৈ আহিছে, আপোনালোকে যদি কিবা হয় কি কৰিব, কোনে দেখিছিল, এনেকুৱা ধৰণৰ কথা আলোচনা ঠিকে কয়। গতিকে এই ধৰণৰ প্ৰক্ৰিয়া চলি আছে, কিন্তু এইটো ঠিক নিশ্চিত যে আজি হয়তো একেদিনেই, কাৰণ আজি বড়োলেণ্ড মুভমেণ্টটো প্ৰায় 40-50 বছৰ ধৰি চলিছিলে, তাক আমি 4 বছৰত শেষ কৰিব মুঠেও নহয়, আৰু যিহেতু আমাৰ চৰকাৰ নাই। কিন্তু আমি নিশ্চিত যে ইয়াক ৰাজনৈতিকভাৱে সমাধান কৰি, বড়ো অবড়ো যিটো সংঘাত, আমি ৰাজনৈতিকভাৱে সমাধান হ'বই লাগিব। যিদিনালৈকে অবড়োসকলে, বিভিন্ন জাতি জনগোষ্ঠীসকলে তেওঁলোকৰ অধিকাৰ মৰ্যাদা সাংবিধানিকভাৱে সাব্যস্ত কৰিব নোৱাৰে, তেতিয়ালৈকে এই সমস্যাৰ কেতিয়াও সমাধান নহয়, আৰু তেতিয়ালৈকে হয়তো কিছুমান হাতত অস্ত্ৰ শস্ত্ৰ থাকি যাব। গতিকে আমি বড়োসকলৰ সমস্যা কিন্তু ৰাজনৈতিক সমাধান হওক, কিন্তু তাৰ বিকল্প UTC হ'ব নোৱাৰে, তাৰ বিকল্প বড়োলেণ্ড হ'ব নোৱাৰে, আৰু অবড়োসকলৰ যিবিলাক সেইটো ৰাজনৈতিক হওক, ভাগী সাংস্কৃতিক হওক, ভূমি অধিকাৰ হওক, অৰ্থনৈতিক হওক, কৰ্মস্থান পাওঁ, সেইখিনি যিদিনালৈকে তেওঁলোকে মানে কি কয় সাংবিধানিক সাব্যস্ত নহ'ব, সিদিনালৈকে ইয়াত কোনো বিকল্প কথা নাহে, UTC হওক, বড়োলেণ্ড হওক। হয়, মই পুনৰ আপোনাৰ ওচৰলৈ আহিম। আমাৰ সৈতে আদিবাসী জনগোষ্ঠীৰ বহুকেইজন লোক উপস্থিত আছে, মই তেখেতসকলৰ ওচৰলৈ যাব বিচাৰিম। কেনেধৰণৰ সমস্যা আচলতে আপোনালোকে সন্মুখীন হৈছে? আমাৰ সমস্যাখিনি যথেষ্ট BTC-ত ক্ৰিয়েট হৈছে। তো বিশেষকৈ কচুগাঁৱৰ ফৰেষ্ট ডিভিজন, গোসাইগাঁও কচুগাঁও ফৰেষ্ট ডিভিজন অঞ্চলত যিখিনি আদিবাসী ৰাজ আছে, আজি 106খন গাঁৱৰ ভিতৰত 70খনেই আদিবাসীসকলৰ। তো এইখিনি গাঁও এতিয়া অসম চৰকাৰে যি ভূমি পট্টা প্ৰক্ৰিয়া GPS ছাৰ্ভেৰ জৰিয়তে কৰিব বিচাৰিছে, আজি সেইখন GPS ছাৰ্ভেৰ প্ৰত্যেক গাঁও বিশেষকৈ FRC কমিটি গঠন কৰি দিয়া হয়, আৰু এই FRC সমিতি গাঁৱত মানে প্ৰত্যেক জাতি জনগোষ্ঠীক লৈ গঠন হ'ব লাগিছিলে, কিন্তু আজি কেৱল সেই FRC সমিতিখন বড়োসকলক লৈহে গঠন কৰা হৈছে। আজি তাতে আদিবাসীবিলাকক ৰখা হোৱা নাই, আৰু কোনোবা তেনেকুৱা যদি গাঁৱত বড়োৰ বাদে আছে সিহঁতক ৰখা হোৱা নাই। ইয়াৰ দ্বাৰা মানে এইটোৱে সৃষ্টি হৈছে কি, GPS ছাৰ্ভে সময়ত যিখিনি মাটিৰ মানে গাঁৱৰ ভিতৰত যিখিনি মাটি সকলো ডিচিশ্যন FRC সমিতিয়ে কৰে। তো বড়োৰ দ্বাৰা সৃষ্টি এটা FRC সমিতি য'ত আদিবাসী নাই, তো নিশ্চয় তাতে আদিবাসীবিলাকে ভুগিব লগা হৈছে। তো আদিবাসীবিলাকক ৰখা হোৱা নাই FRC সমিতিবোৰত। আদিবাসীৰ যিখিনি মাটি বন্ধকৰ নামত থকা, বন্ধকৰ নাম কৈ নাইবা বন্ধকত লোৱা হৈছিলে, তাতে বিক্ৰী কৰা জালিয়াতিৰ কাগজ পাতি দেখুৱাই সেইবিলাক মাটি বড়োৰ কিছুমান পৰিয়ালে নিজৰ নামত ছাৰ্ভে কৰি লৈ আছে। এতিয়া ইতিমধ্যে কৰিছে, তেনেকুৱা কৰিছে বহুতখিনি অঞ্চলত কৰিছে, কচুগাঁও অঞ্চলৰ চেকাদানী আৰু ইফালে বৈৰালী গাঁও, তাৰপিছত মধুতলা, থাপলাজোৰা 1-2, টাকামপুৰ, বড়োবাধা আদি বিভিন্ন গাঁৱত এনেকুৱা কৰিছে। এতিয়া আপোনালোকে কি কৰিম বুলি ভাবিছে? আমি এইখিনি এইবোৰ বিষয়ত যথেষ্ট কচুগাঁও বন্য কৰ্তৃপক্ষৰ লগতো আলোচনা কৰিছিলোঁ। BTC আমাৰ প্ৰশাসন যি BPF দীৰ্ঘসময়ৰ বাবে এটা আলোচনা প্ৰক্ৰিয়া চলোৱা হৈছিল, কিন্তু আজিলৈকে কোনো সমাধান হোৱা নাই। কিন্তু আমি এইবিলাকতো মানি নলওঁ না, আমি দীঘলীয়া সময়ৰ বাবে হ'লেও এইখিনি সমস্যা সমাধান কৰাৰ কাৰণে আমি প্ৰতিবাদ কৰি যাম। হয়, নিশ্চয় মই আপোনাৰ ওচৰত পুনৰ আহিম। একে ভূমিৰ সমস্যা সন্মুখীন হৈছে একাংশ সংখ্যালঘু লোকে, আৰু তেওঁলোকৰ ওচৰত সেইসকল লোকৰো কিছু সংখ্যক লোক আজি আমাৰ এই অনুষ্ঠানত উপস্থিত আছে। আমি তেখেতসকলৰ পৰা জানিব বিচাৰিম যে কেনেধৰণৰ ভূমিৰ সমস্যা আপোনালোকে সন্মুখীন হৈছে। হয়, মানে আমি 2012 চনত গোষ্ঠীগত সংঘৰ্ষত আমি আমাৰ গাঁও এৰি যাবলগীয়া হৈছিল। পুনৰ স্থাপনত তেতিয়া আমি ভয় ভাবুকৰ কাৰণ ভয় খোৱাৰ কাৰণে আমি আমাৰ গাঁৱত উভতি নাহিলোঁ। পিছত আমি 3-4 বাৰ আমি DC তাত বহুত মানে আপত্তিজনক কৰিছিলোঁ যে ছাৰ আমি এতিয়া গাঁৱত যাব খোজোঁ, এতিয়া অলপ পৰিৱেশটো ভাল হৈছে, এনেকৈ আমাক হ'ব হ'ব কৈ কিনে আমাক ৰখাই দিলে। আমাৰ লগত ফাইল টাইল চবেই আছে এইবিলাক। তাৰপিছত আমাৰ গাঁওখন এতিয়া পূৰা জংগল দি একদম পূৰা ভৰি গ'ল।
পিছত সিহঁতের মানুহ এজন আমাক ক'লে বোলে তহঁতৰ গাঁৱত এনেকুৱা মিউনিচিপালিটিয়ে তাৰকাটা দি ঘেৰাও কৰি আছে, তাত জবৰ ফেলাব বুলি, বজাৰৰ যে কোকৰাঝাৰ টাউনৰ যি জবৰ যত আছে সেইবিলাক ফেলাব বুলি এনেকুৱা ক'লে। তাৰপিছত আমি গোটেই ৰাইজে মিলি গ'লোঁ গাঁৱত, যাই কেনে সিহঁতৰ ওচৰৰ যিমান গাঁও, আমাৰ গাঁৱৰ ওচৰত যিমান গাঁও আছে গোটেই গাঁওবুঢ়াবিলাক মাতিলোঁ। মাতাৰ পিছত আমি ক'লোঁ যে আমাৰ গাঁৱত আমি এতিয়া আহিব খোজোঁ। সিহঁতে ক'লে ঠিক আছে, আপোনালোকৰ গাঁও আপোনালোকে আহক, আমাৰ কোনো বাজি নাই, আপোনাৰ ভূমিত আপোনাৰ জন্মস্থানত আপোনালোকে আহিব, আহ যাওক। তাৰপিছত আমি কি কৰিলোঁ, গোটেই গাঁৱৰ মানুহ পূৰা জংঘলবিলাক চাফ কৰিলোঁ। চাফ কৰাৰ পিছত আমি বাহিৰে মানে ঘৰ সজাবলৈ আৰম্ভ কৰিলোঁ। তাৰপৰা দুৰ্ভাগ্যজনক সেইদিনাখন আমাৰ গাঁৱৰ এজন মানুহ মৰি গ'ল বেমাৰত। আমি পিছদিনাখন আহিব নোৱাৰিলোঁ, পিছদিনাখন আহিব নোৱাৰোঁ। তাৰ পিছদিনাখন যাই কিনে আমি চালোঁ আমাৰ ঘৰ বা দি যিবিলাক ঘৰ সাজি আছিলোঁ সেইবিলাক কাটি দিয়া দাৰে ঘপিয়াই ঘপিয়াই কাটি দিছে। এনেকৈ আমি দেখা পাই আমাৰ মনটো অলপ বেয়া লাগিলে যে এতিয়া আমি ভাবিছোঁ যে আমাৰ গাঁও এতিয়া পৰিৱেশ ভাল হৈছে, আমি উভতি আহিব খুজিছোঁ, কিন্তু এতিয়াতো আমি আমাকতো ইয়াত আহিব নিদিব। এনেকৈ আমি মানে এটা ভয়ভাৱ খালোঁ। ভয়ভাৱ খোৱাৰ পিছত আমি তাত নাগলোঁ। না যোৱাৰ পিছত আমি কিছু মানুহ নেতা মানুহক আমি জনাইছোঁ, এইবিলাক লিডাৰ মানুহবিলাকক জনাইছোঁ। জনাৰ পিছত কয় ঠিক আছে, তহঁতে চিন্তা নকৰিব, আমি যিখিনি কৰিব লাগে কৰিম। তাৰপিছত আমাৰ যিখিনি গাঁও, আমাৰ মানে দুটা গাঁও আছে, তাত এটা ডাৱৰাইঘাট বুলি কয়, এইটো ৰেভনি ভিলাজ ডাৱৰাইঘাট হয়, আৰু আমি চামটাইবাৰী ৰেভনি ভিলাজ বালাপাৰা গাঁৱত থাকোঁ। আমাৰ বালাপাৰা গাঁৱত ষাঠিঘৰ মানুহ আছে। এই গাঁও ষাঠিঘৰ মানুহৰ 24টা ডাক নম্বৰত মানে ইন্দ্ৰ যোজনাৰ মাটি, এইটো 78ৰ আমাৰ লগত তেতিয়াৰে খাজনা ৰচিদ আছে আৰু এতিয়ালৈকে আমি খাজনা দি আছোঁ। এই মাটিখন এতিয়া কি কৰিছে, তাৰ এই ফেঞ্চি তাঁৰ দি এতিয়া কি কৰিছে, পূৰা ঘেৰাও কৰি ৰাখিছে। এতিয়া আমি এইটো কাৰণত আমি মানে ইয়াত আহি আপোনালোকক জনাব আহিছোঁ যে আপোনালোকৰ জৰিয়তে যাতে BTC চৰকাৰে আমাৰ যিখিনি অধিকাৰ, আমাৰ ভূমিৰ যিখিনি অধিকাৰ, আমাৰ এতিয়া একো নাই, মোটামুটি আমাৰ ধৰক হাত পা গোটেইকেইটা ভাঙি দিয়া। আমি যিখিনি জেগাত আছোঁ, আপোনালোকে যদি এবাৰ যায় ভটগাঁও, কাশীপাৰা ভটগাঁও এলেকাত, আমি আপুনি যদি যায় এবাৰ, এনেকুৱা পৰিস্থিতি থাকোঁ আপোনালোকে চালে তেতিয়া ক'ব যে এই মানুহ থাকে নে কোনো থাকে। এনেকুৱা অৱস্থাত আমি তাত 155 ঘৰ ফেমিলি আছোঁ, দুটা গাঁও মিলি, অলপখিনি মাটিত হায়েষ্ট তাত মাটি 6 বিঘা থেকে 7 বিঘা হ'ব। আমি নিজেখিনি খৰিদ কৰিছোঁ, খৰিদখিনি তাত আমি এতিয়া আছোঁ। কিন্তু আমি বহুতবাৰ আমি কৈছোঁ, বহুত আমি যিবিলাক BPF-ৰ লিডাৰ আছে, আমাৰ সংখ্যালঘুৰ মানুহ, সিহঁতকো আমি ধৰিছোঁ, মাইনৰিটি চেল্ফ সিহঁতকো ধৰিছিলোঁ আমি গাঁৱত অহাৰ কাৰণত। মই নিজে বহুত কথা পাতিছোঁ, কিন্তু আজিলৈকে আমাক গাঁৱত উভতি অনা নহ'ল। নিশ্চয় আমি এই বিষয়সমূহ পুনৰ আলোচনা কৰিম, কিন্তু এইখিনিতে লৈ লৈছোঁ খন্তেক বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতি আহিম আছাম টকছৰ এই বিশেষ অনুষ্ঠান কণ্ঠৰ মাজলৈ।